প্ৰথমে মই নিতাজ কিচেন চেনেললৈ সকলোকে আদৰণি জনালোঁ। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ সৰু মাছৰ এটা খুবেই ধুনীয়া ৰেচিপি। আশা কৰোঁ আপোনালোকে এই ৰেচিপিটো ভাল পাব। মোৰ সৰু মাছ খুবেই প্ৰিয় আৰু যেতিয়া সৰু মাছ ঘৰলৈ অনা হয় মই কেতিয়াও সৰু মাছখিনি ফ্ৰাই কৰি নাখাওঁ। এটা বিশেষ ধৰণেৰে মই সৰু মাছখিনি বনাওঁ। আপোনালোকেও নিশ্চয় এনেকৈ কেতিয়াবা বনাইছে আৰু যিসকলে বনোৱা নাই এনেকৈ বনাই খাই চাবচোন। মাছখিনি বনোৱাৰ আগতে মই ভালকৈ ধুই এইখিনি চাফা কৰি লৈছোঁ আৰু মাছৰ পেটু ইয়াত থাকিব নালাগে, খুব ভালকৈ চাফা কৰি ল'ব লাগে। আৰু লৈছোঁ নহৰু কেইফুটামান, নহৰুখিনি মই ফালি লৈছোঁ। 3টা কেঁচা জলকীয়া লৈছোঁ। কেঁচা জলকীয়াৰ পৰিমাণটো আপোনালোকে বেছিকৈও ল'ব পাৰে কাৰণ এইটো জ্বলা হ'লে খাবলৈ খুবেই ভাল হয়। আৰু লৈছোঁ অলপ ধনিয়া পাত, সৰু সৰুকৈ কাটি লৈছোঁ। এতিয়া মই গেছৰ ওপৰত এখন কেৰাহী পাতি দিছোঁ আৰু কেৰাহীখনত মই কোনো তেল নিদিওঁ। গেছৰ ফ্লেমটো একেবাৰে কমাই ৰাখিব। তাতে এতিয়া মই মাছখিনি দি দিছোঁ। মাছখিনি দিয়াৰ পিছতে তাত দি দিম কাটি লোৱা নহৰুখিনি। নহৰুখিনি মই ফালি লৈছোঁ আৰু তাতে দি দিছোঁ কেঁচা জলকীয়া। কেঁচা জলকীয়াকেইটাও মই মাজতে ফালি দিছোঁ। আৰু এতিয়া তাতে মই দি দিম অকণমান পানী, কাৰণ মাছখিনি সিজিবলৈ অকণমান পানী দৰকাৰ হ'ব। এতিয়া তাতে দি দিম এচামুচ নিমখ। ভালকৈ মিক্স কৰি দিছোঁ। এতিয়া গেছৰ ফ্লেমটো একেবাৰে কমাই এনেকৈ ঢাকোন মাৰি প্ৰায় 10 মিনিটমান সময়ৰ বাবে আমি এনেকৈ ৰাখি দিম। 10 মিনিটৰ পিছত মাছখিনি এয়া সিজি আছে আৰু মাছখিনি পানীখিনি পূৰা শুকাই যোৱা নাই। এতিয়া মই তাতে দি দিম ধনিয়া পাত। ধনিয়া পাতখিনি এনেকৈ দি দিলে ইয়াৰ গোন্ধটো খুব ধুনীয়া হয়। প্ৰথমে মই দি দিয়া নাই, শেষত দিছোঁ। এতিয়া মই পুনৰ ঢাকোন মাৰি 2 মিনিটমান সময়ৰ বাবে এনেকৈ ৰাখি দিম, পানীখিনিও যাতে শুহি যায়। 2 মিনিটৰ পিছত এয়া চাওক, পানীখিনি একেবাৰে শুহি গৈছে আৰু মাছখিনিৰ পৰা খুবেই ধুনীয়া এটা গোন্ধ ওলাইছে। এতিয়া মই গেছটো অফ কৰি দিম আৰু এনেধৰণে আপোনালোকে যদি মাছ বনোৱা নাই তেন্তে নিশ্চয় এবাৰ বনাই খাই চাব, কাৰণ এই মাছ খুবেই সোৱাদ লগা হয়। আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টো চাই ভাল পালে আৰু যদিহে ভাল পালে তেন্তে লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ থাকিল। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ।